আজি আহিছোঁ যোগীবাৰী গ্ৰাম্য পৰ্যটন প্ৰকল্পলৈ আৰু আহি উপস্থিত হৈছোঁহি। প্ৰথমতে টিকেট এটা কাটি লওঁ, 10 টকা দি এণ্ট্ৰি ফিজ দিব লাগে আৰু ইয়াত পদুম ফুল ছিঙিব নোৱাৰিব আৰু ভিতৰলৈ যাবলৈ হ'লে মাস্ক পৰিধান কৰিব লাগিব। প্ৰথমতে সোমাই আপোনালোকে শ্বুটিং কৰিব পাৰিব আৰু আৰ্চাৰী কৰিব পাৰিব আৰু এইফালে পাৰ্কিঙৰ সুবিধা আছে আৰু এইফালে ধৰক খেলনা আছে, এফালে আপোনাৰ ৰেষ্টুৰেণ্টৰ সুবিধা আছে আৰু ইফালে ভিতৰত পিকনিক প্লেচ আছে আৰু আগত গৈ আৰু এখন ৰেষ্টুৰেণ্ট আপোনালোকে দেখা পাব আৰু এইটোৱে হ'ল সোমাই যোৱা ৰাস্তা। আৰু মেইন বস্তুবোৰ আছে আপোনালোকক দেখাই আছোঁ, চাই থাকক। আৰু ৰাস্তাটোতে কি ধুনীয়াকৈ সজাইছে, বোলে বহিবলৈ আপোনাৰ বেঞ্চৰ ব্যৱস্থা কৰিছে। আৰু এই ৰ'ব, সেই মই ইণ্ট্ৰ'টো দি লওঁ, ইণ্ট্ৰ'টো দিয়াই নাই নহয়, এক মিনিট। নমস্কাৰ, স্বাগতম, মই উপস্থিত আছোঁ এয়া যোগীবাৰী গ্ৰাম্য পৰ্যটন প্ৰকল্পত আৰু আপোনালোকক সমগ্ৰ দৃশ্য দেখাম। দেখিছে দলংখন কি সুন্দৰকৈ সজাই পৰাই তুলিছে, চাই থাকক সেই ভিডিঅ'টো আৰু শেষলৈকে। আপোনালোকে বহুতো নেদেখা বস্তু দেখাম, সুন্দৰ সুন্দৰ বস্তু আছে ইয়াত। আপোনালোকো আহক যদি আপোনালোক গোলাঘাটৰ হয় বা বাহিৰৰ পৰা আহিব পাৰিব। ৰাস্তাটোৰ চাৰিওকাষে ধুনীয়াকৈ সজোৱা হৈছে আৰু এয়া দেখিছে শিলৰ এটা হাব কিদৰে সজাই তোলা হৈছে আৰু আগলৈও আছে, মই আপোনাক দেখাইছোঁ। এইটো ৰাস্তাৰ কাষে কাষে আপোনালোকে এনেদৰে দেখা পাব, সুন্দৰকৈ সজাই তুলিছে যোগীবাৰী গ্ৰাম্য পৰ্যটন প্ৰকল্পটো। আৰু এইপিনে চক এটা ডাইনছৰ সজাই ৰাখিছে আৰু এইপিনে বহুতো বস্তু আছে, আপোনালোকক দেখাম, কিমাননো কওঁ আপোনালোকে চাই লওক। আৰু ভিডিঅ'টো মিউজিকতে দেখাইছোঁ, চাই থাকক শেষলৈকে। Thank you.